हेलो बंधुসকল আপোনালোকে চাই আছে মোৰ চেনেল মিস্টাৰ সফি আপোনালোকক আজি এটা বস্তু দেখাম যেটোৰ নাম হ'ল ডিজিটেল মাইক্ৰোস্কোপ এটোৰ কাম কি এটো কেনেকৈ কাম কৰে এটা আপোনালোকে চাই থাকক ভালকৈ দেখাই আছো আপোনালোকক এইটো হ'ল আমাৰ মেইন ডিভাইস টু ৰাখিং সাইডত চাওঁ আৰু কি আছে এইটোৰ এটা পাৰ্ট হয় এইটো হয় এইটো আমাৰ মাইক্ৰোস্কোপৰ এটা পাৰ্ট হয় এইটো সাইডত ৰাখিছো এইটো হয় এইটো বেবেল আৰু এইটো হ'ল কুষ্টি এইটো ৰাখিছো সাইডত আৰু এইটো হ'ল আপোনাৰ এটা ডিভিডি মানে কম্পিউটাৰৰ লগতো মানে এইটো সংযোগ কৰিব পাৰি কম্পিউটাৰতো চাব পাৰি সৰু সৰু বস্তুবিলাক আমি জুম কৰি চাব পাৰি কম্পিউটাৰৰ সহায়ত চাও এতিয়া আমি এসেম্বল কৰি চাম কেনেকুৱা এইটো পাৰফৰম্যান্স কি কাম কৰি দিম ইয়াত দিব লাগিব তাৰ পিছত এইটো ৰবাৰটো দিব লাগিব যেন ভালকৈ আমাৰ মাইক্ৰোস্কোপটো ধৰি ৰাখিব পাৰে তাৰ পিছত এইটো আমাৰ মেইন ডিভাইসটো হয় এইটো আমাৰ মেইন ডিভাইস হয় আপোনালোকে চাই থাকক কেনেকৈ কাম হয় কি কাম হয় তাৰপিছত এইটো হ'ল আপোনাৰ এইটোৰ এটা কেপ খুলিব লাগিব আমাৰ এসেম্বল কৰা ৰেডি হৈ গ'ল এই দুটো একচুয়ালি লাইট হয় তলত কিবা এটা বস্তু থৈ আমি সৰু বস্তু এটা তীক্ষ্ণ বস্তু আমি চাব পাৰি লাইটৰ সহায়ত ঠিক আছে গাইস এতিয়া আমি অন কৰিম এইটো চাওক কিমান ধুনীয়া বস্তু গাইস আমি এতিয়া এইটো টেষ্ট কৰিম এইটো কাম কি চাওক আপোনালোকে আচৰিত পাব এইটো বস্তু সৰু হ'লেও এইটো কামটো বহুত ডাঙৰ হয় এইটো চাওক আপোনালোকে ইমান সৰু বস্তু আমি কিমান ডাঙৰকৈ চাব পাৰি আপোনালোকক দেখাই আছোঁ মই চাওক এইটো এটা বৰ্ড হয় মোবাইলৰ বৰ্ড হয় চাওক সৰু সৰু তীক্ষ্ণ বস্তুবিলাক কিমান ডাঙৰকৈ চাব পাৰি আমি যিসকল ভাই বন্ধু মোবাইলৰ বিষয়ে কাম কৰি আছে বা মোবাইল টেকনিচিয়ান হয় এতিয়া এইটো বস্তু ভালকৈ গম পাব বুজি পাব এইটো কাম কিমান দৰকাৰী বস্তু হয় এইটো চাওক আপোনালোকে চাইছে নিশ্চয় আপোনালোকে কিমান জুম কৰি চাব পাৰি কিমান সৰু বস্তু এটা কিমান ডাঙৰকৈ চাব পাৰি চাওক এইটো খালী চকুৰে আমি দেখাই নাপাওঁ এইটো বস্তুটো চাওক আমি খালী চকুৰে দেখা নাপাওঁ কিন্তু এইটো এই মাইক্ৰোস্কোপটোৰ সহায়ত আমি কিমান সহজে এইটো চাব পাৰি সো এইটো যদি আমি ইয়াত কিবা কমপ্লেইন হৈ আছে বা কিবা হৈ আছে আমি অতি সহজে এইটো ধৰিব পাৰি লাইনিঙৰ প্ৰব্লেম হ'লে আমি ধৰিব পাৰি চাওক আপোনালোকক আৰু এটা বস্তু মই দেখাই আছোঁ এইটো বস্তু যে চাইছে
ইয়াৰ লগত দিছে আপোনালোকে এইটো চাওক এইটো ইয়াত দিব লাগিব এইটো DC ভল্ট এইটোৰ সহায়ত আমি ভিডিঅ' বনাব পাৰিম এতিয়া যিটো বস্তু আমি চাম বা যি কাম কৰিম এইটোৰ সহায়ত আমি ভিডিঅ' বনাব পাৰিম বা ফটো মাৰিব পাৰিম চাওক পোষ্ট চিষ্টেম দিয়া আছে এইটোত চাওক এইটো এটা পিন চেক পিন দিয়া আছে কথাবিলাকো ৰেকৰ্ডিং কৰিব পাৰিম চাওক এইটোতো আপোনালোকক দেখালোৱে এইটো ইমান টান নহয় এইটো এছেম্বল কৰোঁতে ইমান টান নহয় এইটো এটা সৰু বেটাৰী আছে লিথিয়াম বেটাৰী হয় চাব পাৰে আপোনালোকে এইটো চাওক এটা লিথিয়াম বেটাৰী চলে এইটো ৰিচাৰ্জেবল বেটাৰী হয় কিন্তু এইটো বস্তুটো সৰু হ'লেও এইটো কাম বহুত আছে বন্ধুসকল এইটো বহুত কাম আছে এইটো আপোনালোকে চাব পাৰে আৰু যোনে জানে এইটো বিষয় সিহঁতে গম পাব এইটো বহুত দৰকাৰী বস্তু হয় মেকানিকেলৰ কাৰণেতো বহুত দৰকাৰী বস্তু হয় প্লাছ আপুনি পানী চানী উঠি চেক কৰিব পাৰিব কিমান লেতেৰা বস্তু আছে নাছে সৰু বস্তু যিটো বস্তু চকুৰে দেখা নাপায় এইটো বস্তু আপোনালোকে ইটোৰ সহায়ত অতি সহজে চাব পাৰিব এইটো চাওক কিমান জুম কৰিছে আপোনালোকে চাওক এটা বস্তু দেখাই আছোঁ আপোনালোকক এইটো চাওক খালী চকুৰে এনেকৈ দেখাই নাপায় এইটো বস্তুটো এই বস্তুটো চাওক মই আপোনালোকক ডাঙৰকৈ দেখাই আছোঁ আপোনালোকক চাওক চাওক কিমান ক্লিয়াৰ আহে বস্তুটো চাওক এইটো বহুত কাম আছে আৰু ইয়াৰ লগত এটা কেবল আছে এইটো চাৰ্জ দিবৰ কাৰণে এইটো এটা কেবল হয় নতুবা আপোনালোকে মোবাইল চাৰ্জাৰ দিও চাৰ্জ কৰিব পাৰে একো প্ৰব্লেম নাই তো বন্ধুসকল আজিৰ কাৰণে ইমানখিনিয়ে ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ বন্ধুসকল আজিৰ কাৰণে ইমানখিনিয়ে ধন্যবাদ